শিৱসাগৰত আৰম্ভ কৰা চৰকাৰী চাইকেল বিতৰণ কাৰ্যসূচীয়ে ৰাজ্যৰ আন প্ৰান্তৰ সমান্তৰালকৈ শিৱসাগৰতো আজি নৱম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীক বিনামূলীয়া চৰকাৰী চাইকেল বিতৰণ কৰা হয়। শিৱসাগৰত উক্ত কাৰ্যসূচী আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে অসম চৰকাৰৰ উদ্যোগ, বাণিজ্য আৰু সাংস্কৃতিক পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী বিমল বৰাই। শিৱসাগৰ নগৰস্থিত বৰ্ডিং খেলপথাৰত অনুষ্ঠিত এই অনুষ্ঠানত এই কাৰ্যসূচী আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰি মন্ত্ৰীগৰাকীয়ে দহগৰাকী ছাত্ৰ-ছাত্ৰীক নিজ হাতেৰে চৰকাৰে আগবঢ়োৱা চাইকেল প্ৰদান কৰে। শিৱসাগৰ জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত এই অনুষ্ঠানত শিৱসাগৰ জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱ, শিৱসাগৰ পৌৰসভাৰ সভানেত্ৰী মৃণালী কোঁৱৰ, জিলা বিজেপিৰ সভাপতি মৌৰ বৰগোহাঁইকে ধৰি বিজেপিৰ বহু নেতা কৰ্মী উপস্থিত থাকে। আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ক্ষেত্ৰখনৰ সহায়ক হ'ব পৰাকৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ আজি নৱম মানৰ ছাত্ৰ ছাত্ৰীসকলৰ হাতত একোখনিকৈ চাইকেল তুলি দিয়া কাৰ্যসূচী আমি শিৱসাগৰ সমাপন কৰিলোঁ আৰু 7,746 গৰাকী ছাত্ৰ ছাত্ৰীক আমি শিৱসাগৰ জিলাৰ ছাত্ৰ ছাত্ৰীক আমি এই চাইকেল প্ৰদান কৰিছোঁ। আমাৰ লক্ষ্য উদ্দেশ্য এখন শক্তিশালী ভৱিষ্যত সমাজ নিৰ্মাণ কৰা, ছাত্ৰ ছাত্ৰীসকলক অধিক তেওঁলোকক টেলেণ্ট, তেওঁলোকৰ যি টেলেণ্ট আছে। আজি বহুত ভাল লাগিছে চৰকাৰৰ যি বৈনাঢ্য কাৰ্যসূচী, আমি হাঁহিমুখে শলাগ লৈছোঁ। কাৰণ চাইকেল চলালে আমাৰ কোনো প্ৰাকৃতিক সম্পদৰ অপচয় নহয়, আমাৰ শৰীৰ ভালে থাকে, আমাৰ শৰীৰ দৈনন্দিন মানে যিটো ব্যায়াম আমাৰ প্ৰয়োজন হয় চাইকেল চলালে আমি সেইটো পাওঁ। আৰু প্ৰত্যেক ঘৰ মানুহৰ ইমান আৰ্থিকভাৱে স্বচ্ছল নহয় যে প্ৰত্যেকে এখন মানে চাইকেল মানে নিজৰ সন্তানক কিনি দিব পাৰে। চৰকাৰে যি এক এই বৈনাঢ্য কাৰ্যসূচী গ্ৰহণ কৰিছে তেওঁক আমি হাঁহিমুখে শলাগ লৈছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। শিৱসাগৰৰ পৰা ফৰিদ আলী, ৰিপোৰ্ট নিউজ এক্সপ্ৰেছ, অসম।